রোদ দিলে মহানগর, বরষুণ দিলে মহাসাগর। এয়া যে রাজগড় রোদ, রাজগড় রোডের এঘর মানুষত আমি সম্মুখত সুমাই আহিবলে চেষ্টা করছো। আর এককাল পানি, এআটোতকৈ অধিক পানি এই ঘরটির ভিতর, অবশ্য ঘরটির ভিতর পানি সুমা পরিলক্ষিত হয়েছে। আমি তেওঁলোকৰ সৈতে কথা পাতিম, আমি পরিবেশ দেখাইছো যে যেহেতু একাঠো পানি হয়েছে, এনেদরে গুৱাহাটী মহানগরীর যিসমূহ স্থান আছে, রাজগড়ের পৰা আদি করে সানমারির পৰা আদি করে গুৱাহাটী মহানগরীর প্রায় সংখ্যক অঞ্চলতে এনেদরে দেখা পোৱা গৈছে যে একাঠোতকৈ অধিক পানি হওয়া পরিলক্ষিত হয়েছে। আমি যিসকল ঘরের বিষয় যিসকল ব্যক্তি আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, আমি তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু ঘৰৰ ভিতৰতো এককালতকৈ অধিক পানী, এনেদৰে ঘৰৰ যিসমূহ বস্তু আছে এনেদৰে পানী ডুব যোৱা পৰিলক্ষিত হৈছে। তেওঁলোকে সকলো বস্তু এনেদৰে তেওঁলোকে উঠাই ৰাখিবলগীয়া হৈছে, ঘৰৰ যিসমূহ ওখ ঠাই আছে তাত তেওঁলোকে উঠাই ৰাখিবলগীয়া হৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিম যিহেতু বাইদেউ এনেদৰে ঘৰত ঘৰৰ ভিতৰত এককাল পানী হৈছে, এআঠো পানী হৈছে, কি কি ক'ব বিচাৰিব এই মুহূৰ্তত? কি ক'ম আৰু, পানী হৈছে এতিয়া সকলোবিলাক বস্তু এনে ঘৰৰ ওপৰত উঠাই থবলগীয়া হৈছে, যিসমূহ আপোনাৰ ওখ জেগা আছে, যথেষ্ট ক্ষতি সাধন হৈছে আপোনালোকৰ। হয় নিশ্চয় ক্ষতি সাধন হৈছে। চৰকাৰলৈ কিবা অনুৰোধ জনাব নেকি এনেদৰে, বা গুৱাহাটী মহানগৰৰ যিসমূহ জি এম চি লৈ আপোনালোকে কিবা অনুৰোধ জনাব নেকি? কি বুলি ক'ম না, যথেষ্ট ক্ষতি হৈছে। আমি আন এগৰাকী বাইদেউ আছে, বাইদেউ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু বাইদেউ আপোনালোকৰ ঘৰৰ ভিতৰত এনেদৰে এআঠো পানী হৈছে, গোটেই সকলোবিলাক বস্তু আপোনালোকে উঠাই থবলগীয়া হৈছে, আৰু যিসমূহ বৈদ্যুতিন সামগ্ৰী আছে সেইসমূহো ক্ষতিগ্ৰস্ত হৈছে, যথেষ্ট ধৰণৰ তেওঁলোকৰ বস্তুবিলাক বেয়া হোৱা পৰিলক্ষিত হৈছে, বস্তুবিলাক সকলো ওপৰত ঠাইত হৈছে। কি হ'ব এই মুহূৰ্তত চৰকাৰৰ পৰা আমি সুবিধা বিচাৰিছোঁ, জানো আমাক থাকিব পৰা ব্যৱস্থা কৰি দিয়ে, আমাৰ যথেষ্ট ক্ষতি হয়, বছৰে বছৰে বানপানীত আমি এনেকৈয়ে থাকোঁ। বছৰে বছৰে বস্তুবিলাক আমি চেঞ্জ কৰিব লগা হয়, কাৰণে চৰকাৰৰ পৰা আমি সুবিধা বিচাৰিছোঁ অলপ। এয়া আছিল ঘৰৰ যিসকল লোকৰ মন্তব্য। আৰু এগৰাকী ভাইটি আছে, এজন ভাইটি আছে, আমি ভাইটিৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম যিহেতু এনেদৰে দেখা পোৱা গৈছে যে ঘৰৰ ভিতৰত তোমালোকৰ যথেষ্ট পানী হৈছে, এআঠো পানী হৈছে, কি ক'বা ৰাইজলৈ, কি চৰকাৰলৈ কি অনুৰোধ জনাবা? মানে থাকিবলৈ বহুত কষ্ট হয়, স্কুল স্কুল যাব নোৱাৰে, বহুত পানী হয়, বহুত বস্তু বেয়া হৈ যায়, চবৰে দিগদাৰ, অকণমান যাতে কিবা থাকার ব্যবস্থা করে দিয়ে তাকে অনুরোধ করো। বর্তমান বিদ্যুৎ সংযোগও কর্তন করা হয়েছে যেহেতু ইমান যথেষ্ট পানি হয়েছে, বিদ্যুৎ সংযোগ কর্তন করা হয়েছে, উলাই যাবলে অসুবিধা হয়, কিবা একটা বস্তু আনি খাবলে বা ঘরত যেহেতু পাকঘরলৈকে পানি সোমা পরিলক্ষিত হয়েছে, কিবা একটা বনাই খাবলে দিগদার হয়, খোৱা বোৱাৰ ক্ষেত্রে কেনেকুৱা ধরনের অসুবিধা হয়েছে? খোৱা বোৱাত বহুত কষ্ট হয়েছে, কালের পরে একো খোৱা নাই, দোকান সুকান সকলো বন্ধ হয়ে আছে, দোকান সুকান বন্ধ আছে, লাইন নাই, লাইন নাই। কি কব বিচাৰিবা সরকারে, কি অনুরোধ জনাব বিচাৰিবা? সরকারে অকমান কিবা করলে ভাল আৰু। ঠিক আছে, নিশ্চয়কৈ দেখিবলৈ পোৱা গৈছে, এনেদৰে দেখা পোৱা গৈছে যে সকলোবিলাক বস্তু যিবিলাক তেওঁলোকৰ ঘৰৰ ভিতৰত ৰখা সামগ্ৰীসমূহ আছে, চোফা চিটকে আদি কৰি তেওঁলোকৰ আন আন সামগ্ৰীসমূহ, টিভি গডৰেজকে আদি কৰি তেওঁলোকে সকলোবিলাক বস্তু এনেদৰে ওপৰত উঠাই থোৱা দেখিবলৈ পোৱা গৈছে। আৰু যিসমূহ সামগ্ৰী তেওঁলোকে বৈদ্যুতিন সামগ্ৰীসমূহ আছে, বৈদ্যুতিন সামগ্ৰীসমূহো তেওঁলোকে সকলোবিলাক বস্তু এনেকৈ ওখ ঠাইত ৰাখিবলগীয়া হৈছে। আৰু যিসমূহ তেওঁলোকৰ বিচনা পাতি আছে বা তেওঁলোকৰ আলনাকে আদি কৰি এনেকুৱা ধৰণৰ সামগ্ৰীসমূহ আছে, এই সকলোবিলাক সামগ্ৰী ওপৰত ৰাখিব ওপৰত ৰাখি থোৱা হৈছে।